নমস্কার মই প্ৰণালীকা সাজপাৰ ফেশ্বনত আপোনালোকে এতিয়া নতুনকৈ অসমীয়া গহনা পাই যাব অসমীয়া গহনা মানে এইখিনি আপোনাৰ চিলভাৰ বেছ নহয় কপাৰৰ ওপৰত হয় কিন্তু কপাৰৰ ওপৰত খুব ধুনীয়া ধুনীয়া ডিজাইন আহিছে আপোনালোকক ডিজাইনসমূহ দেখাই দিম আৰু আপোনালোকে মানে আমাৰ তাত আপোনালোকে অসমীয়া গহনা হিচাপে পাই যাব সাজপাৰ ফেশ্বনৰ তলতে হৈছে আমাৰ এইটো খুব ধুনীয়া এইটো এটা চাওক আপোনাৰ জোনবিৰ ডিজাইনত কপাৰৰ ওপৰত আছে আপোনালোকক মই জাষ্ট অলপ দেখাই দিওঁ এডাল চাওক খুবেই ধুনীয়া ইয়াৰ এনেকৈ আপোনাৰ ডিজাইন পাব এইটো চাওক খুব ধুনীয়া ধুনীয়া হয় ষ্টোন ৱৰ্কৰ হয় আৰু কপাৰৰ ওপৰত হয় এইযোৰ হ'ব ইয়াৰ আপোনাৰ কাণফুলিযোৰ দেখিছে এইযোৰ আপোনাৰ ইয়াৰ কাণফুলি আৰু এইটো লাভ কৰিব আপোনালোকে 549 আপোনালোকে 549 লাভ কৰিব যদি ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ আমাক হোৱাটছএপ কৰিব আৰু ইয়াৰ আপোনাৰ এইটো যেনেকৈ দুটাকৈ জোনবিৰি আছে ইয়াৰ আপোনাৰ কালাৰ আৰু এটা আছে এইটো হৈছে আপোনাৰ ব্লু কালাৰ ষ্টোন চাওক খুবেই ধুনীয়া ব্লু কালাৰ ষ্টোন মাত্ৰ 549 আপোনালোকে লাভ কৰিব ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব নহ'লে আপোনালোকে আমাৰ তেজপুৰ সাজপাৰ ফেশ্বনলৈ আপোনালোকে আহিব পাৰে খুব ধুনীয়া আৰু নেক্সট এটা আপোনালোকক ডিজাইন দেখাই দিওঁ ধুনীয়া ধুনীয়া যিহেতু যথেষ্টখিনি ধুনীয়া ধুনীয়া ডিজাইন আছে এইটো এটা চাওক খুবেই ধুনীয়া এইটো এটা ডিজাইন চাওক আপোনাৰ কপাৰৰ ওপৰত হয় এটা এটা পিন্ধি দেখালে একচুৱেলি আপোনালোকে ধুনীয়াকৈ গম পাব ডিজাইনটো ধুনীয়াকৈ ফুটি উঠে খুবেই ধুনীয়া আপোনাৰ এনেকৈ মণি আহিব লকেটটো চাওক এইটো কপাৰৰ ওপৰত হয় খুব ধুনীয়া আপোনাৰ আৰু লগতে থাকিব এইযোৰ আপোনাৰ ইয়াৰিং এইযোৰ আপোনাৰ কাণফুলি আহিব মাত্ৰ এইটো এইটো লাভ কৰিব 499 499 লাভ কৰিব ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বটবোৰ ৰাখিব এনেকুৱা ইয়াত এতিয়াটো আপোনাৰ ৰেডত আছে তাৰপাছত ৰেড আৰু ব্লেকতো লাভ কৰিব এইটো চাওক ৰেড আৰু ব্লেকত লাভ কৰিব এইটো আপোনাৰ ৰেড আৰু ব্লেক খুব ধুনীয়া ৰেড আৰু ব্লেকত লাভ কৰিব লগতে আৰু এটা আপোনালোকে চাওক এইটো হৈছে মণিমালা মণিমালা আপোনালোকে লাভ কৰিব এইটো চাওক খুব ধুনীয়া আপোনাৰ মণিমালা ইয়াৰ আপোনালোকে কালাৰ অপশ্যনবোৰ লাভ কৰিব ৰেড আছে ব্লু আছে ৰেড ব্লুত আছে আপোনাৰ ব্লেক ৰেডত আছে হোৱাইট ৰেডত আছে খুবেই ধুনীয়া মণিমালা এইটো আপোনালোকে লাভ কৰিব 399 এনেকৈ আপোনাৰ এইটো আছে ডাঙৰ ডাঙৰ মণিমালা এইটো আপোনাৰ গুটিটো আপোনাৰ ডাঙৰকৈ মণিমালা এইটো বনোৱা আছে চাওক ডাঙৰ মণিমালা এইটো আছে আপোনাৰ 399 আপোনালোকে লাভ কৰিব খুব ধুনীয়া নেক্সট আপোনালোকে শিলিখা এনেকৈ শিলিখা চাওক এইটো এইটো আপোনাৰ ঢোল হয় সৰু ঢোল আপোনাৰ ঢোল মানে এইটো আপোনাৰ শিলিখা ডিজাইনত ফুলিটো আপোনাৰ শিলিখা ডিজাইনত আছে চাওক ওলমা হ'ব আৰু এইটো এটা সৰু শিলিখা তলত দিয়া আছে 499 লাভ কৰিব ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বটবোৰ ৰাখিব সৰু জাপি আপোনালোকে লাভ কৰিব এইটো চাওক সৰু জাপি ব্লেকত আছে ধুনীয়া ইয়াৰিংছটো বহুত ধুনীয়া জাপি হয় যদি ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বটবোৰ ৰাখিব তেনেকৈ আমাৰ যথেষ্ট গহনা আছে আজি আপোনালোকক ইমানখিনি গহনাৰ কালেকশ্যনে মই আপোনালোকৰ ওচৰলৈ লৈ আহিলোঁ নেক্সট আপোনালোকে আমাৰ তাত মুখী খাৰু পোৱা বুলিবলৈ ষ্টোন ৱৰ্কৰ যেনেকুৱা ডিজাইনৰ লাগে আপোনালোকে পাই যাব আজি ইমানখিনি দেখাই মই ভিডিঅ'টো শেষ কৰিলোঁ নমস্কাৰ